হেল্ল' মাই ডিয়াৰ ফ্ৰেণ্ডছ এণ্ড ষ্টুডেণ্টছ, আজি মই এই ভিডিঅ'টোত ক্লাছ টেনৰ মেথছৰ চেপ্টাৰ ছেভেনৰ এক্সাম্পল টুৱেলভ কৰাম। এতিয়া চাই লোৱা কুৱেশ্যনটো মই ইয়াতে পাতি ৰাখিছোঁ। চোৱা কুৱেশ্যনে কি কৈছে, চোৱা এ বিন্দু, চোৱা স্থানাংকৰ সৈতে এইবোৰ দিয়া আছে, বি আৰু চি বিন্দুকেইটাৰে গঠিত ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰা। তেনেহ'লে চোৱা এটা ত্ৰিভুজৰ কথা কৈছে, ইয়াতে মই ত্ৰিভুজ এটা আঁকি আছোঁ। চোৱা ধৰি লৈছোঁ এইটো এটা ত্ৰিভুজ আৰু এইটোক এ বি চি ত্ৰিভুজ নাম দিবলৈ কৈছে। তেনেহ'লে এ বি চি দি দিছোঁ। চ' এইকেইটাৰ স্থানাংকও দিয়া আছে, চোৱা ইয়াৰ স্থানাংক দিয়া আছে 5.2 আৰু বিৰ স্থানাংক দিয়া আছে 4.7 আৰু চিৰ স্থানাংক দিয়া আছে 7.-4 এইটো চিৰ স্থানাংক। এতিয়া চোৱা কুৱেশ্যনে কৈছে যে এই যিটো ত্ৰিভুজ হৈছে এই স্থানাংকৰ সৈতে এটা ত্ৰিভুজ আছেতো, এই ত্ৰিভুজটোৰ কালি ওলাব লাগে। তেনেহ'লে চোৱা ত্ৰিভুজটোৰ কালি ওলাই আছোঁ, এতেকে এ বি চি ত্ৰিভুজটোৰ কালি, ত্ৰিভুজটোৰ কালি। চ' ত্ৰিভুজৰ কালি ওলাওঁতে এটা সূত্ৰ আছে, এই সূত্ৰটো আমি মুখস্থ মনত ৰাখিব লাগিব, তোমালোকে মুখস্থ কৰি ল'বা। এইটো আমি পাতি লওঁ, হাফ ইনটু এক্স ওৱান ইনটু ৱাই ওৱান, চৰি ৱাই টু হ'ব। চ' এক্স ওৱানৰ পৰা ষ্টাৰ্ট হ'লে ৱাই টুৰ পৰা ষ্টাৰ্ট হ'ব, ৱাই টু মাইনাছ ৱাই থ্ৰী প্লাছ এক্স টু। চ' এক্স ওৱান হৈছে তাৰপিছত এক্স টু, এনেকুৱা তোমালোকে মনত ৰাখিবা বা তোমালোকে যেনেকুৱা পাৰা লিখিবা। এক্স টুৰ পিছত ৱাই থ্ৰী মাইনাছ ৱাই ওৱান ইনটু প্লাছ এক্স থ্ৰী ইনটু ৱাই ওৱান মাইনাছ ৱাই টু, ব্ৰেকেট ক্লোজ। এইটো সূত্ৰ চোৱা। এতিয়া চোৱা এই সূত্ৰত আমি এইবোৰ ক'ৰ পৰা আনিব হোৱা মেক্স ৱাইবোৰ, চোৱা স্থানাংকবোৰ এক্স আৰু ৱাই থাকে নহয়, প্ৰথমটো এক্স থাকে দ্বিতীয়টো ৱাই থাকে। তেনেহ'লে এইটোৰ এক্সক মই এক্স ওৱান ধৰোঁ আৰু ৱাইটোক ৱাই ওৱান ধৰি লওঁ, আৰু এইটোৰ এক্সক এক্স টু ৱাইক ৱাই টু, আৰু এইটোৰ এক্সক এক্স থ্ৰী ৱাইক ৱাই থ্ৰী বুলি ধৰি লওঁ। এতিয়া এইখিনি আনি ইয়াতে বহুৱাই দিম, চোৱা কেনেকুৱা। হাফৰ হাফ ৰাখোঁ, এক্স ওৱান, চ' ইয়াতে এক্স ওৱান আছে ফাইভ, তেনেহ'লে এক্স ওৱানৰ ঠাইত ফাইভ ইনটু এক ৱাই টু, ৱাই টু কিমান আছে ছেভেন, ছেভেন মাইনাছ ৱাই থ্ৰী, চ' ইয়াতে ৱাই থ্ৰী আছে ফ'ৰ, ফ'ৰ দি, চ' ইয়াতে ৱাই থ্ৰী মাইনাছ ফ'ৰ আছে, সেইকাৰণে এইটো ব্ৰেকেটত থাকিব মাইনাছ ফ'ৰ। তেনেহ'লে এই ব্ৰেকেটটো এনেকুৱা হৈ যাব, কাৰণ দুটা ব্ৰেকেট হৈ আছে, এইটো এটা আৰু ইয়াৰ আণ্ডাৰত আৰু এটা মাইনাছ ফ'ৰ, ব্ৰেকেট ক্লোজ। তাৰপিছত আছে প্লাছ এক্স টু, এক্স টু কিমান দিয়া আছে ফ'ৰ দিয়া আছে, ফ'ৰ বহুৱাই দিওঁ ইনটু ৱাই থ্ৰী, ৱাই থ্ৰী দিয়া আছে চোৱা মাইনাছৰ ফ'ৰ, তেনেহ'লে ব্ৰেকেটটো এনেকুৱা হৈ যাব মাইনাছ থ্ৰী, কাৰণ মাইনাছ ফ'ৰ, চোৱা ৱাই থ্ৰীৰ ভেলু কিমান মাইনাছৰ ফ'ৰ, মাইনাছৰ ফ'ৰ, সেইকাৰণে ব্ৰেকেটত ৰাখিছোঁ আৰু ইয়াৰ ওপৰৰ ব্ৰেকেটটো এনেকুৱা বনাই দিছোঁ। তাৰপিছত সোতৰ মাইনাছ ৱাই ওৱান, ৱাই ওৱান কিমান আছে চোৱা টু, পিছত প্লাছ এক্স থ্ৰী, চোৱা এক্স থ্ৰী কিমান দিয়া আছে ছেভেন, এইটো ছেভেন, তাৰপিছত ব্ৰেকেটত ৱাই ওৱান মাইনাছ ৱাই টু, ৱাই ওৱান হৈছে টু সোতৰ মাইনাছ ৱাই টু, ৱাই টু কিমান দিয়া আছে ছেভেন, ব্ৰেকেট ক্লোজ। এতিয়া এইখিনি কেলকুলেট কৰিম চোৱা কেনেকুৱা। চ' ইয়াতে ফাইভ আছে, ফাইভটো ৰাখোঁ, ব্ৰেকেটকেইটা কেলকুলেট কৰি লওঁ আগতে, ছেভেন আছে ছেভেন, মাইনাছ ছেভেন আছে প্লাছ ফ'ৰ, তাৰপিছত প্লাছ ফ'ৰ, ব্ৰেকেট ক্লোজ, ব্ৰেকেটকেইটা কেলকুলেট কৰি আছোঁ চোৱা, মাইনাছ ফ'ৰ আৰু মাইনাছৰ টু, চ' এই ব্ৰেকেটটো উঠাইছোঁ, প্লাছ ছেভেন আছে ছেভেন দিওঁ আৰু এইটো কেলকুলেট কৰি চোৱা, টুৰ পৰা ছেভেন মাইনাছ কৰিব লাগে, তেনেহ'লে মাইনাছৰ সংখ্যা ডাঙৰ, কিমান ডাঙৰ, সাতৰ পৰা দুই গ'লে থাকিব পাঁচ। এতিয়া এইখিনি ব্ৰেকেটটো কেলকুলেট কৰিম চোৱা, ফাইভটো ৰাখোঁ কাৰণ এতিয়ালৈকে ব্ৰেকেট আছে, সাতে চাৰি এঘাৰ, তাৰপিছত প্লাছ ফ'ৰ আছে ফ'ৰ, আৰু ইয়াতে ব্ৰেকেটত হৈ যাব মাইনাছৰ ফ'ৰ আৰু মাইনাছৰ টুৱে মিলি পেলাই মাইনাছৰ ছিক্স, তাৰপিছত আছে প্লাছ ছেভেন আৰু মাইনাছৰ ফাইভটো পূৰণ হৈ আছে, এইটো পিছৰ লানিত কৰি দিম চোৱা, এইটো লানিত এতিয়া চব কৰিম একেলগত পূৰণ, যিকেইটা পূৰণ হৈ আছে পাঁচ আৰু এঘাৰ পূৰণ হৈ আছে, পাঁচ এঘাৰ পঁচপন্ন ফিফটি ফাইভ, তাৰপিছত এই ফ'ৰ আৰু ছিক্স পূৰণ হৈ আছে, ইয়াৰ আগতে সিহঁতৰ চাইনকেইটা পূৰণ হ'ব, প্লাছ মাইনাছ মাইনাছ
ছয় গুণ চব্বিছ, এইটো পূৰণ হৈ আছে সাত আৰু পাঁচ, তেনেহ'লে ইয়াৰ আগত প্লাছ মাইনাছ মাইনাছ হৈ যাব, সাত পাঁচ গুণ পঁয়ত্ৰিছ হৈ যাব। কেলকুলেট কৰি চাওঁ কিমান হয়, চব প্লাছৰ ফিফটি ফাইভ লিখি দিওঁ আৰু এই দুইটা মাইনাছৰ আছে মাইনাছ লিখোঁ, থাৰ্টি ফাইভ প্লাছ টুৱেণ্টি ফ'ৰ কিমান হয় ইয়াতে কেলকুলেট কৰি চাওঁ, পাঁচ চাৰিয়ে নয়, তিনি দুয়ে পাঁচ, ফিফটি নাইন। চোৱা ইয়াতে মাইনাছৰ সংখ্যাটো ডাঙৰ হৈ গৈছে, হাফ টু হাফ ৰাখোঁ আৰু ইয়াতে মাইনাছৰ সংখ্যা ডাঙৰ, গতিকে আনচাৰ মাইনাছৰ হ'ব। কিমান ডাঙৰ এইটো, ফিফটি নাইনৰ পৰা ফিফটি ফাইভ গ'লে থাকিব ফ'ৰ। এতিয়া চোৱা ফ'ৰটো ওপৰত আছে আৰু টু তলত আছে, তেনেহ'লে টু আৰু ফ'ৰ কটাকটি যাবগৈ, টু ফ'ৰত যাব দুবাৰ, তেনেহ'লে ইয়াতে বাকী কি থাকিল চোৱা, এইটো টু ফ'ৰত দুবাৰ গৈছে, এইটো মাইনাছ আছে গতিকে মাইনাছ টু হ'ব, মাইনাছ টু বাৰ গৈছে, তেনেহ'লে ইয়াতে ওৱান আৰু মাইনাছ টু বাকী আছে, এক দুগুণ দুই হ'ব আৰু মাইনাছৰ মাইনাছ, প্লাছে মাইনাছে মাইনাছ, এনেকুৱা যেনেকুৱা ধৰা ধৰা আৰু। তেনেহ'লে চোৱা আমাৰ কালি ওলাইছে মাইনাছটো, এতিয়া আমি জানো কালি মাইনাছত হ'ব নোৱাৰে, গতিকে এইটো যেনেকুৱা হ'লক আমি কালিটো প্লাছৰ ধৰি ল'ম। এতিয়া আমি লিখি দিওঁ এ বি চি ত্ৰিভুজৰ কালি কালি টু একক স্কুৱেৰ। চোৱা কালি কিয় মাইনাছৰ নহয় চোৱা, ইয়াতে আমি এই ত্ৰিভুজটোৰ কালি ওলাইছোঁ, এতিয়া এই জেগাখিনি নাথাকিলেতো জিৰ' হ'ব, নাথাকতকৈ আৰু কম হ'লেতো মাইনাছ হয়, তেনেহ'লে এইটোতো আছে কিবা নহ'লে কিবা এটা, আৰু নাথাকিলেতো নাই হ'লহেঁতেন, মাইনাছটো নহয় কালি কেতিয়াও মাইনাছ নহয়, সেইকাৰণে আমি প্লাছৰটো ধৰি লৈছোঁ। এতিয়া ইয়াতে অংকটো সমাপ্ত হৈছে, আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা, আৰু বুজাত কোনো অসুবিধা হ'লে মোক কমেণ্টত জনাবা, ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা, চেনেলটো ছাবস্ক্রাইব কৰি দিবা, থেংক ইউ।